नमस्कार आज भिडि मैं एक्टर विशेष टपिकर ऊपर कम जो कम इंटरेस्ट आपल के लोन लगभग एक्सपोर्ट आरम्भ तरफ डिस्काश करम गति के भिडिपे शेष लेकिन चाह और ये तो इंटरेस्टिंग कथा हल कारण सबरे एट मेजर प्रब्लेम से एक्सपोर्ट करें माने पैसा कत पाम सीटे आप लोग कम इंटरेस्ट के लोन लोटर ऊपर डिस्काश इतना आज मैंने मैं डिस्काश करम कम इंटरेस्ट की लोन पा सीट से पी सी एफ सी माने पेकिंग क्रेडिट फरेन करेंसी पेकिंग क्रेडिट फरेन करेंसी तमाने पेकिंग क्रेडिट फरेन करेंसी आपुनी जीटू लोन पाबो हेतु आपुनी डॉलर यूरो एबिलाकत लबो लागे ताते आमार की होय आमार इंडियन आमी जेतिया लोन लो तेतिया हले आपुनी 8 9 10 11 12 परसेंट लके आमी इंटरेस्ट दिबो लागे किंतु आमी जदी फरेन करेंसीत लोन लो बा डॉलरत लोन लो तेतिया हले माने 6 परसेंट 7 परसेंट माने तेनेका इंटरेस्ट दिब लगे हेतु डिपेंड करिबो आपनर किमान हेवी होय किंतु बहुत कम होय माने एज कम्पेयर टू इंडियन रुपीस गोटिके आपलके एक्सपोर्टर बाबे माने पी सी एफ सी माने पेकिंग क्रेडिट फरेन करेंसी आपलके लोन लबो पारे एतिया एतु उपरत आपलके गम पाइसे जे ए लोन टू केतिया पाबो एतिया आपुनी जेतिया आपनर एक्सपोर्ट अर्डर आपनर आही गल एक्सपोर्ट अर्डर आपनर जेतिया आपनर हातत पड़ गल आपुनी जेतिया अर्डर पाले तेतिया आपुनी बैंकत गई आपुनी ए पी सी एफ सी लोनर कारणे एप्लाई करिबो पारे ताते मिनिमाम डकुमेंट्स लागिबो हेतु आपुनी बैंकर लगत डिस्काश करि ललै होल तेनलोके हेतु माने दिबो एतु होइसे माने प्री शिपमेंट फाइनेंस प्री शिपमेंट फाइनेंस হৈছে যে আপুনি যেতিয়া মানে এক্সপোর্টৰ আগতে আপুনি এই পেমেন্টটো পাই যাব এতিয়া আপুনি এই পেমেন্টটো পাব ডলারত পাব গটিকে আপোনাৰ সেই ডলারটো ৰুপিজলৈ কনভার্ট হ'ব কনভার্ট হৈ আপোনাৰ একাউণ্টছত সোমাই যাব মানে ডলারটো ৰুপিজলৈ কনভার্ট হৈ আপোনাৰ একাউণ্টছত সোমাই যাব কাৰণ আমাক যদি ডলারতে আমি পেমেন্টটো লওঁ তেতিয়া হলে আমি সাপ্লায়ার বা ম্যানুফ্যাকচারিং ইউনিটক আমিটো ডলারত দিলে নহব গটিকে ৰুপিজত আমি দিব লাগিব আৰু হেতু আপুনি যেতিয়া ৰুপিজত আপোনাৰ একাউণ্টত সোমাই যাব হেতু হৈছে প্রি শিপমেন্ট फाइनेंस माने एक्सपोर्टर आगते एतिया आपनर एतु 180 डेज लके दिए आरो माने लोन तो किंतु हेतु आपनर टाइम टू टाइम अलग बाढ़ जाबो पारे माने माने ड्यूरेशन तो अलग बाहिबो पारे एतिया कथा होल जे किमान खिनि टका दिबो तार माने मिनिमम किमान खिनि आमी लबो पारिम एते मिनिमम आपुनी 10000 डलार आपुनी अप्लाई करिबो पारे माने एतु आपुनी करिबोय लागिबो 10000 डलार आरो मैक्सिमम आपुनी किमान लय हेतु आपनार अर्डर टुर उपर डिपेंड करिबो एतिया गम पाले जे 10000 डलार आपुनार जेतिया आपनाक लोन दिबो आरो आपुनी हेतु आपनार एक्सपोर्ट होय गल माने पोस्ट शिपमेंट होय गल माने एक्सपोर्ट आपनार होय गल पोस्ट शिपमेंट होल गटिके तार पिसत आपुनी माने हे आपनार जेतु पैसाटु माने आहिबो माने बायारे जेतु पैसा दिबो हेतु डलारत थाकिबो गटिके आपुनी डलारते माने बैंकक हेतु पेमेंट करिबो पारे মানে আকো রুপিজলে কনভার্ট করিও করিব পারে কিন্তু আপনি হেতু ডলারত আপনি মানে পেমেন্টটো করি দিব পারে ব্যাংকক পেমেন্টটো করি দিলে মানে 10000 আপনি ডলারটো আপনি দি দিলে আর বাকিখিনি আপনার হই গল এতিয়া বহুতে মানে এটা প্রবলেম হয় যে এটু মানে এক্সপোর্ট করিব তো বিচারে কিন্তু পয়সাটো কত পাব বা হেতু এটা মেজর প্রবলেম মানি টু মেজর প্রবলেম গটিকে আপলকৰ এনেকুৱা ধৰণৰ বহুত সুবিধা আছে আপলকে ব্যাংকত গৈ পিসিএফসি কথা খুদিলে তেওঁলোকে গুটি ডিটেইল আপোনাক কৈ দিব আৰু তাৰ কাৰণে আপোনাৰ এক্সপোর্ট অৰ্ডাৰটো আপোনাক লাগিব তাৰ মানে এক্সপোর্ট অৰ্ডাৰ হলেহে আপুনি সেইটোৰ অন দা বেসিস অফ দেট আপুনি মানে এটো লোনটো পাব আৰু এতিয়া কথা হ'ল যে আপোনাৰ মানে পি চি এফ চি আপুনি লোন পালে লোন পাই আপুনি মেনুফেকচাৰিঙক দিলে দি লৈ আপোনাৰ তেওঁলোকে মানে মেনুফেকচাৰিং কৰিলে আৰু তাৰ পাছত এক্সপোর্ট আপোনাৰ কৰি দিলে এতিয়া হেৰি পিৰিয়ডটোতো গম পালে
যে মানে কি কোন কিমান পিৰিয়ডত 180 ডেইজ মিনিমাম, তাৰপাছত সেইটো আপুনি আপোনাৰ অৰ্ডাৰ অনুযায়ী বা হেৰি অনুযায়ী আপোনাৰ সেইটো এক্সটেণ্ড হ'ব পাৰে। আৰু আপোনালোকে এতিয়া গম পালে যে কেনেকৈ মানে এইটো আপোনাৰ পইচা নাথাকিলেও কি মানে ফেচিলিটি আছে, এইটো একচুৱেলি গভৰ্মেণ্টে মানে এইটো এক্সপৰ্টাৰক প্ৰমোশ্যন কৰিবৰ কাৰণে এইটো ফেচিলিটি দিছে। এতিয়া কথা হ'ল যে এইটো মানে চবেই পাবনে বা নিউ এক্সপৰ্টাৰো পাবনে, কাৰণ এইটো মানে চবৰ কাৰণে সমান, চবেই পাব এইটো। আপোনাৰ যদি জেনুইন অৰ্ডাৰ আহে আপোনাৰ সেই অৰ্ডাৰৰ বেচিছত আপুনি লোন ল'ব, সেইটোতো আপোনাৰ বেংকে ভেৰিফাই কৰিব আপোনাৰ অৰ্ডাৰ ঠিকঠাক হয়নে নহয় বা কি কথা, সেইখিনি কৰাৰ পিছতহে আপোনাৰ লোনটো দিব। এতিয়া গম পালে যে মানে আপোনালোকে যিটো এতিয়া মনত এটা ভাৱ হৈ থাকে যে এক্সপৰ্ট অৰ্ডাৰ পালেও পে'মেণ্ট, এতিয়া পে'মেণ্টটো যদি এলচিত হয় তেতিয়াহ'লে আপুনিতো সেইটো আপুনি গুডছটো বনাব লাগিব, তাৰপাছত এক্সপৰ্ট কৰাৰ পিছতহে আপুনি পে'মেণ্টটো পাব, এডভান্সত অলপ পালেও মানে। গতিকে আপোনালোকে এই PCFC কথা আপোনালোকে বেংকত সুধিব পাৰে কি কি পেকিং ক্ৰেডিট ফৰেন কাৰেঞ্চি, এইটো লোনৰ কথা আপোনালোকে বেংকত ডিছকাছ কৰিব পাৰে। আৰু তেতিয়া বেংকে আপোনাক গোটেই ডিটেইলখিনি কৰি দিব, বা বেংক ৱাইজ বেলেগ বেলেগ থাকে। আৰু আপুনি প্ৰথমে ডলাৰত ল'লে প্ৰিচিপমেণ্টৰ আগত আপুনি ল'লে, আৰু তাৰপাছত আপোনাৰ যেতিয়া এক্সপৰ্ট হৈ গ'ল তেতিয়া আপোনাৰ পে'মেণ্টটো আহি গ'ল আৰু সেইটো আপুনি পে'মেণ্টটো বেংকক দি দিলে। গতিকে এইটো এটা মানে বহুত সুবিধা গভৰ্ণমেণ্টে দিছে, তাৰমানে এইটোৰ ওপৰত আপোনালোকে কাম কৰিব পাৰে। গতিকে আপোনালোকে এক্সপৰ্ট কৰিবৰ কাৰণে চিষ্টেমটো শিকাটো দৰকাৰী, মানে চিষ্টেমটো জানিলে আপোনালোকে যিকোনো ধৰণে এক্সপৰ্ট আপোনালোকে আৰম্ভ কৰিব পাৰে। এতিয়া আমাৰ ইনষ্টিটিউটত অনলাইন অফলাইন ক্লাছ হৈ আছে, আপোনালোকে জইন কৰিব পাৰে বা কণ্টেক্ট নাম্বাৰ দিয়া আছে। কাৰণ চিষ্টেম শিকিলে আমাৰ ইনষ্টিটিউটত এই বেংকিং, ফাইনেন্স, কাষ্টম ক্লিয়েৰেন্স, বায়াৰ কেনেকৈ চাব, জেনুইন হয়নে নহয়, সেইখিনি গোটেইখিনি অল ডিটেইল মানে আপুনি এক্সপৰ্ট কৰিবৰ আগত যিমানখিনি আপোনাৰ প্ৰয়োজন গোটেইখিনি আমাৰ ইনষ্টিটিউটত শিকা হয়। গতিকে আপোনালোকে জইন কৰিব পাৰে, জইন কৰি আপোনালোকে প্ৰথমে চিষ্টেম শিকি লওক। আৰু আমাৰ মই আগত বনাইছিলোঁ যে প্ৰডাক্টটো আমাৰ অসমত এভেইলেবল আছে, গতিকে তেনেকুৱা ধৰণৰ প্ৰডাক্টত ইনিচিয়েলি মানে আপোনালোকে ষ্টাৰ্ট কৰিব পাৰে। এতিয়া আপোনালোকৰ পে'মেণ্টৰ ক্ষেত্ৰতো আপোনালোকে এইটো লোনৰ ফেচিলিটি আছে, গতিকে আপোনালোকে ষ্টেপ বাই ষ্টেপ আগবাঢ়িব লাগিব। কথা হ'ল এনেই মনতে ভাবি থাকিলে নহ'ব, কাৰণ আপুনি যেতিয়া কিবা এটা বস্তুত আপুনি আগবাঢ়িব তেতিয়া আপোনাৰ সেইটো মানে ছাকচেছ হ'ব, তাৰমানে আপুনি তেতিয়া ৰাস্তাবিলাক মুকলি হ'ব যে এইটো কৰিলে কি হ'ব, ইটো কৰিলে কি হ'ব, সেইখিনি আপুনি নিজে জানি যাব। এইটো মই জাষ্ট এটা গাইডেঞ্চ দিছোঁ যে আপোনালোকে কি কি ফেচিলিটি লৈ মানে এক্সপৰ্ট আৰম্ভ কৰিব পাৰে, কাৰণ গভৰ্ণমেণ্ট বেনিফিটটোতো আছেই। গতিকে আপোনালোকে চিষ্টেম শিকক, প্ৰথমে চিষ্টেমটো শিকি লওক, আৰু শিকি লৈ পেলাই আপোনালোকে প্ৰডাক্ট চাই আৰু সেই প্ৰডাক্টৰ ওপৰত আপোনালোকে কাম কৰিব পাৰে। কাৰণ এক্সপৰ্ট টো ইমান এটা মানে ইমান ডাঙৰ কথাও নহয় যে আপোনালোকে যেতিয়া চিষ্টেম শিকিব বায়াৰ, আপুনি প্ৰথমে আজিয়ে বায়াৰ চালে আজিয়ে নাপায়, সেইটো কথা ৱৰ্কআউট কৰিব লাগিব। ডেইলি আপুনি 4-5টা বায়াৰৰ লগত কানেক্ট কৰিলে আৰু শেষত এজন বায়াৰটো আপোনাৰ মানে মিলি যাব। গতিকে আশা কৰোঁ আজি ভিডিঅ'টোৰ পৰা আপোনালোকে বুজি পালে যে কেনেকৈ গভৰ্ণমেণ্ট লোন লৈ আপোনালোকে মানে কাম কৰিব পাৰে, এক্সপৰ্টৰ কাম আৰম্ভ কৰিব পাৰে, সেইটোৰ ওপৰত ডিছকাছ কৰিলোঁ। আশা কৰোঁ আজি ভিডিঅ'টোৰ পৰা আপোনালোকে এই কথাটো বুজি পালে PCFC কি, আৰু এইটো আপুনি বেংকত ডিছকাছ কৰিলে বেংকে গোটেই ডিটেইল কৈ দিব। থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ', আৰু মই নেক্সট আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' দি থাকিম, গতিকে যিসকলে নতুনকৈ চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি থ'ব যাতে মই নতুন কিবা টপিকৰ ওপৰত দিলে সেইখিনি আপডেট পাব পাৰে। থেংক ইউ।